নমস্কাৰ, মোৰ নাম হিমাক্ষী সাউদ। সদ্যঘোষিত অসম লোকসেৱা আয়োগৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত মই আসাম একাউণ্ট ছাৰ্ভিচৰ আণ্ডাৰত ৰেংক 190 পাবলৈ সক্ষম হৈছোঁ। এইটো মোৰ ছেকেণ্ড এটেম্প্ট আছিলে আৰু ছেকেণ্ড ইণ্টাৰভিউ আছিলে। আৰু কম্পিটিশ্যন কেয়াৰৰ সৈতে মই ইণ্টাৰভিউ গাইডেন্স প্ৰগ্ৰেমৰ জৰিয়তে এছ'চিয়েটেড আছিলোঁ। কম্পিটিশ্যন কেয়াৰক বহুত ধন্যবাদ জনাইছোঁ। ইণ্টাৰভিউ গাইডেন্স প্ৰিপাৰেশ্যনৰ মোক সহায় কৰাৰ বাবে এক্সপাৰ্ট পেনেলিষ্টৰ দ্বাৰা আয়োজন কৰা হৈছিলে ইণ্টাৰভিউ। আৰু মই বহুতখিনি কনফিডেন্স বিল্ড আপ কৰিব পাৰিছিলোঁ এই ইণ্টাৰভিউ গাইডেন্স প্ৰগ্ৰেমটোত এনৰ'ল্ড হৈ। আংশুমান ছাৰৰ বহুতখিনি সহায় আছিলে। তেওঁ মোৰ যিখিনি ভুল হৈছিলে মক ইণ্টাৰভিউ, তেতিয়া মোক তেওঁ বহুতখিনি শুধৰাই দিছিলে। কি কৰিব লাগে নেলাগে সেই সকলোবোৰ মই ৰিয়েল ইণ্টাৰভিউত ইমপ্লিমেণ্ট কৰিব পাৰিছিলোঁ। থেংক ইউ আংশুমান ছাৰ, থেংকছ টু দ্য আদাৰ পেনেলিষ্ট এণ্ড থেংক ইউ কম্পিটিশ্যন কেয়াৰ।